একদম নাৰ্ভাছ নহ'বা কনফিডেঞ্চ থাকিবা একো একদম মানে বহুতে তেখেতসকলৰ ফ্ৰেণ্ডলিয়ে হয় জেনেৰেলী চ' ইয়াত বহুত বেছি আৰু এটা পইণ্ট একদম এইটো আটাইতকৈ ইম্পৰ্টেণ্ট হা মোৰ এতিয়ালৈকে যিমানখিনি এক্সপিৰিয়েঞ্চ সেইটো হ'ল যিখিনি ইণ্টাৰভিউ নিজৰ মতে চলাই যাব পাৰি মানে যেতিয়া আপুনি প্ৰিপেৰেচন কৰিব নহয়

আচ্ছা আপোনালোক চাৰিজনক উদ্দেশ্যি কিছুমান কথা ক'বলৈ আছে কিন্তু লগতে কিছুমান কথা অভাৰঅল গোটেইকেইজনৰ লগতে মই গোটেইখিনি কথা ক'বলৈ ট্ৰাই কৰিম আৰু আপোনালোক চাৰিজনে যদি নটিছ কৰিছে মই বেছি চাবজেক্ট মেটাৰৰ কুৱেশ্যন সোধা নাই বা স্কিম বা এনেকুৱা কুৱেশ্যন সোধা নাই মোৰ মেইনলি ফ'কাছ আছিলে আপোনালোকৰ পাৰ্চনেলিটিটো চোৱা গতিকে মই যেতিয়া কুৱেশ্যন কৰিছিলোঁ আপোনালোক চাৰিজনকে কৈছো দেই নিজৰ নাম নিজৰ নামৰ মিনিং ঘৰ কট এই বস্তুখিনিলৈ অলপ ক্লিয়াৰ হ'ব কাৰণ এইখিনি আপোনালোকৰ ইনফৰমেশ্যন আপোনালোকে নহয় আৰু এটা কথা মনত ৰাখিব আপোনাৰ বিষয়ে আপোনাতকে ভালকৈ আৰু কোনেও নাজানে গতিকে নিজৰ বিষয়ে কুৱেশ্যন খিনি কৰোতে পুৰা কনফিডেঞ্চত কব সেইটো আৰু এটা কথা হ'ল ফাৰ্ষ্ট ইম্প্ৰেচন ইজ যেতিয়া মানুহ এজনে কথাও নকয় একদম ফেক্ট হয় ড্ৰেছিং চেঞ্চ অনলাইন ইণ্টাৰভিউ গতিকে সেই বস্তুটো আমাৰ বাৰু এপ্লিকেবল নহয় কিন্তু আপোনালোক যিদিনা যাব অন্তত ভালদৰে পিন্ধিব ছোৱালীসকলৰ ক্ষেত্ৰত কৈছো চুলিখিনি অলপ ভালদৰে বান্ধিব মানে

তাৰপিছত কৌশিকৰ এটা কওঁ তুমি কিবা এটা কুৱেশ্যন কওঁতে যিহেতু মই ভিলেজৰ পৰা বিলং কৰা ডেভেলপমেণ্টৰ কিবা এটা ইছ্যু কওঁতে এতিয়া কথাটো এনেকুৱা হয় আমি ইণ্টাৰভিউত চাৰিজন বহি আছো আৰু আমাৰ এজন অবজাৰ্ভাৰ আছিলে আমাৰ পাঁচজনৰ পাৰ্চনেলিটি বেলেগ গতিকে কথাটো প্লেচ কৰোতে এনেকুৱা হৈ যাব পাৰে তুমি ভিলেজ আণ্ডাৰ ডেভেলপ বুলি ক'ব ট্ৰাই কৰিছা এনেকুৱা এটাও হৈ যায় গতিকে কোনে কোনটো কথা কেনেদৰে লয় সেইকাৰণে অলপ কথাবোৰ কওঁতে আমাৰ ভিলেজ হওঁক কমিউনিটি হওক এইবিলাক অকণমান চেঞ্চিটিভ টপিক গতিকে সেইবোৰত যাতে কাৰো চেণ্টিমেণ্ট হাৰ্ট নহয় আৰু আমাৰ অৰিজিনেল পেনেলত দুজন মানুহ থাকিব দুইজনৰ পাৰ্চনেলিটিয়ে বেলেগ হওক গতিকে সেইবোৰ অকণমান কেয়াৰফুল হ'বা আৰু যেতিয়া কিছুমান কুৱেশ্যন সোধা হয় এনেকুৱা চিটুৱেশ্যনত কি কৰিবা চ' অলৱেজ গ' বাই দ্য লয়ে যি কয় কৌশিকৰ বাকী ঠিকেই আছিলে কি হয় কেতিয়াবা ৰাতিপুৱা পিছবেলা ইণ্টাৰভিউ লৈ থাকে একেখিনিকে কথা শুনি শুনি বেছি চালে বেৰে কোবালে মানে অকণমান ইৰিটেট হৈও যাব পাৰে কাৰণ সেইটো হিউমেন মেণ্টেলিটি হয় গতিকে ট্ৰাই টু বি অন দ ঠিক আছে পল্লৱীনেও পল্লৱীক মই এটা কওঁ তোমাৰ ষ্টাৰ্টিংটো খুব ভাল হৈছিলে পিছৰ ফালে এনাৰ্জি ড্ৰপ হৈছিলে অলপ টায়াৰ্ড টায়াৰ্ড লাগিছিল কনফিডেঞ্চৰ কথাখিনি কৈ আছিলা পিছতে এনাৰ্জিটো ড্ৰপ হৈছে এইটো হবও পাৰে হয়তো তুমি ৰাতিপুৱাই গৈছা সেইদিনাখন ইণ্টাৰভিউ দিবলৈ তোমাৰ ইণ্টাৰভিউ লাঞ্চ টাইমৰ পাছত পৰিছে তুমি টায়াৰ্ড হৈ যাব পাৰা কিন্তু সেই বস্তুটো ফিল কৰিব নালাগে কোনেও বুজিব নালাগে যে ইউ আৰ টায়াৰ্ড সেইটো এটা কথা আৰু ইণ্ট্ৰডাকচন যেতিয়া সুধো যে পল্লৱী ইণ্ট্ৰডিউচ ইয়ৰ চেল বা কৌশিকক ইণ্ট্ৰডিউচ ইয়ৰ চেল যেতিয়া তোমাৰ নামটো মেনশ্যন কৰি দিওঁ মাই নেমি চমুক বুলি নক'বা ইউ অলৰেডি নৰ নেম গতিকে নিজৰ ডিটেইলৰ পৰা ষ্টাৰ্ট কৰিলে হ'ল তাৰপাছত আৰু এনেকুৱা এটা ফিল কৰিব লাগে ইউ আৰ অলৰেডি ইন দ্য প'ষ্ট সেই কনফিডেঞ্চত কথাখিনি কনফিডেঞ্চত ক'বলৈ ট্ৰাই কৰিবা আৰু এটা কম তোমাক এটা চাজেচন তোমাৰ অলপমান কথাবোৰ কওঁতে ইংলিছৰ পৰা খুব এফৰ্ট দি অসমীয়াত ট্ৰেঞ্চলেট কৰি থকাৰ নিচিনা হৈছে মানে কথাবোৰ ফ্ল'ত ওলোৱা নাই সেইটো ইমান ভয় খাব নালাগে এটা দুটা ইংৰাজী শব্দ আহি যাব পাৰে আমি কথা কওঁতে ওলাই

বিশ্বনাথ চাৰিআলিৰ বহুত মানুহে বিশ্বনাথ চাৰিআলি ওচৰৰ জেগা তেজপুৰ নিজৰ জেগা নিজৰ জেগা নেটিভ প্লেচ ইজ নেটিভ প্লেচ সেইটো ভুল একদমেই নকৰিবা কাৰণ এবাৰ মই নাম নকওঁ এগৰাকী চিংগাৰৰ সেই বস্তুটোতে বহুত ডাঙৰ কনট্ৰভাৰ্চি হৈ গৈছে বিশ্বনাথ চাৰিআলিত ঘৰ তেজপুৰ তেজপুৰ কোৱাৰ কাৰণে এনেকুৱা হৈছিলে আৰু সেইটো নকৰিবাই আৰু আছিলে আহ

অফিচাৰ হ'বলৈ গৈ আছা তুমি চৰকাৰৰ মানুহেই হয় আৰু এইটো মানে গভমেণ্ট কোৱাৰ ধৰণটো বেলেগ হ'ব পাৰে সেইটো তাৰপিছত নলেজ ভাল তোমাৰ আৰু ইউ আৰ দা অনলি কেণ্ডিডেট যাক আমি চাৰিজনে সোধাৰ পিছত আকৌ আমাৰ কথা পাতিব মন গৈছে তোমাৰ ইণ্টাৰেষ্টিং পাৰ্চনেলিটি এটা আছে গতিকে সেইটো তোমাৰ আৰু তোমাৰ মই লাষ্টত সুধিছিলো সেইটো মোক লাষ্ট ইয়েৰ ইণ্টাৰভিউত কুৱেশ্যন মোক ছাৰে সুধিছিলে যে ডেভলপিং ইকনমী পা ডেভলপত নিবলৈ কি কৰিব লাগে এটা শব্দত কোৱা চবৰে ভিউ পইণ্ট বেলেগ মই এগ্ৰিকালচাৰৰ পইণ্ট অফ ভিউ কিবা কিবি কলো ছাৰে কৈছিলে যে ভিউ পইণ্ট চবৰে বেলেগ হৈ পা মই এটা শব্দত কোৱা বুলি কৈছিলো ময়ো এটা শব্দ নকলে এক্সপ্লেইন কৰি দিলো গতিকে যে এটা শব্দ বুলি কব এটা শব্দ কাৰণ কেতিয়াবা আমাক ধৰি তেনেকে পকাই দিয়ে গতিকে সেইখিনি কথাই আছিলে

আৰু যদি হয় নোৱাৰিবও পাৰে তেওঁক হয় অলপ মানে শ্লি কবা হা মানে কি কয় সেইটো এটা ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্টটো হৈছে কি তুমাৰ ভাল লাগিল কি তোমাৰ অসমৰ ওপৰত ভাল নলেজ আছে হা তোমাৰ অসমৰ ওপৰত যিকোনো কুৱেশ্যন মই ভাবো কি তুমি ভালকে আনচাৰ দিব পাৰিবা হা চেট ইজ আ গুড পইণ্ট এবাউট ইউ নেক্সট ছেকেণ্ড ছেকেণ্ড কুৱেশ্যন মানে মই কৈ আছো পল্লৱীৰ কথা চ' পল্লৱী কি কয় তোমাৰ মানে পাৰ্চনেলিটিটো ভালেই হয় ভাল লাগিল মই পাৰ্চনেলিটিটো চাই চাই পেলাই তাৰপিছত বাকী তোমাৰ ইংলিছ আৰু অসমীয়া দুটাতে তুমি ভালকৈ কৈছা ইংলিছতো ফ্লুৱেঞ্চি ভালেই আছে তোমাৰ সেইটো ভাল কথা যদি ইংলিছত কুৱেশ্যন সোধে তুমি ডেফিনেটলি ইংলিছত আনচাৰ দিব পাৰিবা ইটছ এ গুড থিং তাৰপিছত মই তোমাক কওঁ ফেক্সুৱেলো হা মানে কি কয় অলপ যদি তুমি সেইটো কাৰণে মই কৈছো যে তুমি এনেকুৱা কুৱেশ্যন সুধিব পাৰে তুমাক তুমি

Mane where we need money mm -hmm. improvement. Improvement yes, and sir. positive. So the whole uh, me informal language in kikoi mane when you are talking to an interviewer, interviewer is like although of friendly type, but he's not your friend. always remember that. Uh, he's your he's like your teacher, yeah. or he's like a father figure or mother figure, He He's definitely going to be a much senior to you, but you have to talk to him in a friendly way. ভালকে ফ্ৰেণ্ড হিচাপে কথা পাতিব লাগিব বাট অলৱেজ ৰিমেম্বাৰ কি মানে তেওঁ সি চামন হুজ মোৰ ছিনিয়ৰ টু ইউ বা তোমাক হাৰ পজিচনত আছে সেই বস্তুটো ছেকেণ্ড কথাটো হ'ল কি কয় আৰু বাকী ফেক্স ৰিলেটেড তোমাৰ ঠিকেই আছে বাট অসম ৰিলেটেড ফেক্স তুমি অলপ ইম্প্ৰুভ কৰিব লাগিব হা কি কয় ইম্প্ৰুভ কৰিব অলপ আছাম ৰিলেটেড ফেক্স যদি তুমি ইম্প্ৰুভ কৰিব পাৰা আৰু আৰু এটা কথা হল উম কি কয় সেইটোৱে মানে আৰু তুমি কিবা এটা যদি কুৱেশ্যনতে সোধে চব লোহা কাৰণ এনেকুৱা নহয় কি তুমি গোটেইকেইটা মানে কুৱেশ্যন আনচাৰ দিব পৰা নাই বা এনেকুৱা তুমি আনচাৰ দি চাওক অসমীয়াক যিকোনোজ ইউজ কৰা দেটছ নট এন ইছ হা ত' তুমি জাষ্ট ক'লে হ'ল কি মানে এনেকুৱা নকৰা মই যদি আনচাৰটো দিওঁ ভুল হৈ যাব কি কয় দেট ইজ নট দ্য ৰাইট ওৱে টু চেম হা চ' মানে কি কয় যিহেতু

সেইটো কাৰণে কি কয় অসম ৰিলেটেড যদি কুৱেশ্যন সুধে কিছু যদি লাষ্ট টাইম মোক মানে কি কয় এই ৰাভা ট্ৰাইপৰ বিষয়ে সুধিছিল মোক যেতিয়া হল তাৰ বিষয়ে যেতিয়া কি কয় যেতিয়া কুৱেশ্যন সুধিছিলে

যেতিয়া তুমি কনভাৰচেশ্যনটো শুনিবা আইডাৰ ইংলিছ বা অসমীয়াত ইংলিছো চাবা অসমীয়া চাবা কাৰণ মোক কোৱেশ্যন ইংলিছ আৰু অসমীয়া দুটা লেংগুৱেজতে সুধিছিল হা চ' সেইটো এটা পইণ্ট ছেকেণ্ড পইণ্টটো হ'ল কি কয় হেৰি সদায় ইণ্টাৰভিউৰ লগত আই কণ্টেক্ট মেইনটেইন কৰিবা আনচাৰ কওঁতে হা তেওঁ যে কৈছে একদম পূৰা চকু মানে চকুত চাই পেলাই আনচাৰটো দিবা ঠিক আছে ইভেন নাজানিলেও তুমি কি কয় মানে ডোণ্ট ফিল নাৰ্ভাছ মানে হা কাৰণ ইণ্টাৰভিউৰ জনেও সকলো অফক'ৰ্ছ নাজানে তাৰ পিছত মই তোমাক এটা বা দুটা পইণ্ট কওঁ যে কি কয় যে তোমালোকে হেৰি হোৱা মানে এই জাষ্ট মানে লাষ্ট ইণ্টাৰভিউ এদিন বা দুদিন আগত এনেকুৱা মানে ডোন গ মানে এনিৱে য'ত মানে লাইক চামথিং নিগেটিভ এক্সপেৰিয়েঞ্চ হ'ব পাৰে হা এণ্ড দেন ইয়ৰ ইণ্টাৰভিউ মানে লাইক ইট মাই প্লে অন ইয়াৰ মাইণ্ড একো নিগেটিভ মানে হেৰি হ'ব নালাগে হ'ব লাগে তুমি যদি ঘৰতে আছা ঘৰতে থাকা ঘৰৰ পৰা ওলাই যাব একো প্ৰব্লেম वीज़ा सबूत कुवात उलाए गोला अबे कुवात फुरीबो गोला कुवात कुम्हार वाले स्लिप खले की बात कहाँ आने लगी है उसने वीज़ा सो नथिंग शुड डिस्ट्रैक्ट यू वन सो सो दिस आर द पॉइंट्स बाकी की कोई सो या सो दी आई थिंक दिस दिस इज एन अफ्रॉम माय साइड सो नेक्स्ट रिप्शिका इज़ल थैंक यू सर न হেল্ল' মই স্কিল হয় সেইটোও মই ভাল পালোঁ লগতে যেতিয়া নিজৰ ইন্ট্ৰডাকচন দিয়া যেনেকে বিক্ৰম ছাৰে ক'লে অন্সা মেমে ক'লে ইণ্ট্ৰডাকশ্যনত নিজৰ যেতিয়া নিজৰ বিষয়ে কোৱা তেতিয়া অকণমান মানে বেছি ফাষ্ট হৈছে তোমাৰ অকণমান শ্ল' এণ্ড ষ্টাডি যাবা এণ্ড বি ভেৰী প্ৰিচাইচ টু দ্য পইণ্ট যিটো কুৱেশ্যন সুধিছে সেইটোক ৰিলেট কৰি পেলাই খুব বেছি প্ৰিচাইচলি ক'বলৈ চেষ্টা কৰিবা ছাবজেক্ট নলেজ তোমাৰ ভাল আছিলে আৰু পাৰ্চনেলিটিও মই ভাল পাইছোঁ বাকী অ'ভাৰঅল তোমাৰ যিখিনি ছাৰহঁতে ক'লেই অলৰেডি তোমাৰ হেৰিখিনি বিষয়ে কি কি পইণ্টছ আছিলে আৰু ক্লিয়াৰ হ'বা ঠিক আছে যিটো কুৱেশ্যন সুধিছে বা যি ধৰণে মানে তেওঁলোকে বিচাৰিছে আনচাৰটো সেইটো ৰিলেট কৰি ক্লিয়াৰ হ'বা অ'কে চ' নেক্সট কথা কওঁ পল্লৱী অনে অলৰেডি ক'লে তোমাক ইণ্ট্ৰডাকশ্যন দিওঁতে বিগিনিঙত ইট ৱাজ এ ভেৰি গুড এনাৰ্জি পাছৰ হাফত তোমাৰ এনাৰ্জি ড্ৰপ হৈছে গোটেই টাইমটোত যিখিনি সময় তোমাক ইণ্টাৰভিউ তুমি সেই চেচনত থাকিবা নিজৰ এনাৰ্জিটো ড্ৰপ হ'বলৈ নিদিবা ঠিক আছে কনফিডেণ্ট হ'বা আৰু পল্লৱীৰো কমিউনিকেশ্যন স্কীল মই ভালেই পাইছোঁ প্ৰেজেণ্টেশ্যন ৱাজ অলছ' গুড এণ্ড তুমি যেতিয়া তুমি আনচাৰখিনি কৈছা বহুত বেছি কনফিউজনৰ নাযাবা অ'কে বি ক্লিয়াৰ ৱাইল আনচাৰিং ইয়ৰ কুৱেশ্যনছ অ'কে এণ্ড কিছুমান সকলোকে কৈছোঁ কিছুমান আপোনালোকে ৱৰ্ড ইউজ কৰিছে লাইক সিহঁতৰ বা সিহঁতে এই ধৰণৰ যিখিনি ৱৰ্ড সেইখিনি পাৰিলে ইণ্ট্ৰডাকচনৰ টাইমত মই অকণমান ষ্টেবিলিটিটো কম দেখিলো ষ্টেডি হ'বা যিহেতু আমি এটা ইণ্টাৰভিউ কৰি আছো চ' গোটেই সেই এনভাইৰমেণ্টটো নিজে আমি ভাবি ল'ব লাগিব যে আমি ইণ্টাৰভিউ দি আছো অ'কে চ' ষ্টাডি হ'লে ভাল হয় কনফিডেঞ্চ লেভেলটো আৰু অকণমান বুষ্ট আপ কৰিব লাগিব বডি লেংগুৱেজ অলছ' এণ্ড তোমাক এজনে নিজৰ নামটোৰ বিষয়ে সুধিছিলে চ' তুমি এবাৰ কৈছিলা যে নাথিং ইজ ইন মাই নেম চ' সেইটো একেবাৰে ভুল কথা নিজৰ নামটোক লৈ পেলাই এনেকুৱা এটা নিগেটিভ পইণ্ট ক'ব নালাগে সদায় যিহেতু নিজৰ নামটোৰ ভিতৰত বহুতখিনি মিনিং সোমাই থাকে নিজৰ ডিপাৰ্টমেণ্ট যিটো আমি ইণ্টাৰভিউ দিবলৈ গৈ আছো সকলোকে কৈছো বিষয়ে অকণমান প্ৰিপেয়াৰ হৈ যোৱাটো ভাল যিকোনো ধৰণৰ কুৱেশ্যন সুধিব পাৰে ডিপাৰ্টমেণ্ট ৰিলেটেড চ' সকলোৱে যাতে ডিপাৰ্টমেণ্টটোৰ বিষয়ে অকণমান আৰু ৱৰ্ক প্ৰফাইলটোৰ বিষয়ে যাতে অকণমান ষ্টাডি কৰি যায় এণ্ড অনুৰাগ নাথ নেক্সট আছিলে আপোনাৰ কনফিডেঞ্চটো বহুত ভাল পালোঁ এণ্ড গোটেইখিনি অভাৰ অল চাবজেক্ট নলেজো ভাল আছে এণ্ড বাকী ছাৰসকলে কৈছে মেমে কৈছে যে কুৱেশ্যনটো যেতিয়া আনচাৰ কৰে তেতিয়া যিমান পাৰে প্ৰিচাইজ হ'ব যেনেকৈ এটা কুৱেশ্যন বিক্ৰম ছাৰে সুধিছিলে আপোনাক হেজিমণিৰ বিষয়ে জিঅ' পলিটিক্সত ইমান বেছি দীঘলীয়া কৰিবলৈ নাযাব যিমান পাৰে মানে প্ৰিচাইজ হ'লে বেছি ভাল হয় এণ্ড ষ্টিক টু দ্য কুৱেশ্যন এণ্ড অ'ভাৰঅল সকলোৰে ভাল হৈছে ইণ্টাৰভিউটো এণ্ড আই উইচ বেষ্ট উইচিয়াছ টু অল